বা পুটুমি ইয়াক মাখি দে ইয়াক পুটুমি ইয়াক দিয়ক বঢ়িয়া নমস্কাৰ বন্ধুসকল জাষ্ট আহি পালো দিয়ক এয়া জয়দেৱ দাৰ বাবা হয় আৰু জয়দেৱ দাহঁতৰ মাতে এইটো আৰু যিহেতু আজি হাল উঠিবলৈ না খুৰা হাল উঠে সেইকাৰণে পুটুমিক লৈ আনিলো মানে ধান ৰুবলৈ এয়া চাওক অলপহে আছে মানে আমি জব কাৰ্ডৰ ফটো তুলি আহিছো না সেইকাৰণে লেট হৈ গেল পুটুমি বলক ধান ৰুবলৈ আজি মোঠাপাৰা গাঁৱৰ আই মহিলাসকলৰ লগত আজি কাঠং খেলিম না পুটুমি হয় না তো বন্ধুসকল ভিডিঅ'টো স্ক্ৰিপ নকৰাকে শেষলৈ চাই থাকক তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ পুটুমিৰ সৈতে আৰু এইফালে আমাৰ বৌহঁতে আবহঁতে খুৰীহঁতে পুৰা একদম ৰৈ আছে বাৰু এইফালে সুন্দৰকে আমাৰ বাইদেউ পুৰা সুন্দৰকে ৰৈ আছে এয়া চাব পাৰে এনেকুৱা দৃশ্য মানে আমাৰ গাঁৱলীয়া জেগাত এনেকুৱা আহিলে এনেকুৱা দেখিবলৈ পাব ধান ৰোৱা দৃশ্য বাইদেউ ভাত খাই আহিছে নে অহা নাই আহিছে এ বাপৰে মজা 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 ভাত নাখালেতো ক'তনো বল পাব আৰু এইফালে পুটুমি গ'ল গৈ আছো বাৰু দেখাই আছো অ' জিঠি জিঠি ধান ৰুই আছে না বা এইফালে পুটুমি ৰুই আছে আৰু এইফালে আমাৰ বুজি কি খবৰ ভাল না বা কোমৰ বিচিছে নেকি বিচিছে আজিতো হাল উঠিছে বাহ আজি হাল উঠিব এইটো ৰুব পালে মানে হাল উঠিব আজি বুজি পুটুমি আজি বুজি কিন্তু একদম পুৰা একদম লুটৰি পুটৰি ঢুলঢুলা কৰি দিম কাঠঙত আজি যিহেতু হাল উঠিব নাব কাঠং খেলিব লাগিব কিন্তু আজি হাল উঠিব যে পুৰা সুন্দৰকে ৰৈ আছে পুটুমি কেনেকুৱা লাগিছে স্পীড ঢিলে নহবতো পুৰা স্পীড ৰুব লাগিব অ' জিঠি যিহেতু হাল উঠিব জঙামত পাব না নাই আজি আলমালত পাব না বা বুজি ঠিক আছে দেই জঙামত পাব দেখোন মজা খাব লাগিব আজি জয়দেৱ দাক জেঠিক আৰু জেঠক আজি একদম সবাই মিলে নাব সবাই মিলে একদম লুটৰি পুৰি কৰি দিম ইমাক কাঠং লগাই দিম কাঠং অ' পুটুমি মানে মেঘালয়ৰ পৰা অসমত ধান ৰুবলৈ আহি কেনেকুৱা লাগিলে চাওক এইফালে মোঠাপাৰা গাঁও জয়দেৱ দাহঁতৰ গাঁও এই পাহাৰটো আৰু ইয়াত মানে অসমতো মাতি আছে আমাৰ জয়দেৱ দাৰ সেইকাৰণে অসমত ধান ৰুবলৈ আহিছে চাওক জেঠি কেনেকুৱা ৰৈ আছে স্পীড আছে দেই আমাৰ জেঠি তো বন্ধুসকল আহি এইখিনিয়ে আছে পুটুমি তুমি দেখোন অলপ খানি ৰুব পাইছে না কোমৰটো বিচিছে নেকি নিচোৱা নাই না জেঠি ক'ত গেল এই জেঠিক মাখিবি মানে আগৰ কালৰ কথাই আছে নহয় মানে যি পথাৰৰ মালিকক মানে কাঠং মাখিলে বোলে পথাৰত ধান বোলে ভাল হয় এইটো কথা আছে নহয় আগৰ কালৰ কথা এতিয়া আমি মনে মনে আৰম্ভ কৰিম নেকি বুজি পাইছে জেঠি আগত জেঠি মই ঐ জেঠক মই মনে মনে মাখি দিম আৰু জেঠি না বাইদেউ কাঠং মাখিলেহে ভাল লাগিব প্ৰথমতে আমাৰ জেঠক মাখিব লাগিব ই পুটুমি লাজ কৰি আছে মানে নিজৰ গাঁও নহয় না পুৰা লাজ কৰি আছে এয়া লৈ ললো জেঠি এইফালে পথাৰৰ মালিক যিহেতু প্ৰথমতে ইয়াত মাখিব যিটো আমাৰ জেঠৰ হাল উঠিছে না বিয়াই দুই বিয়াই লাগাইছে আজি মানে বেছিকৈ ধান ভাল হওক না জেঠা এইফালে বুজিক মাখিব লাগিব বুজিক মাখা নাই কেনে পুটুমি মাখিবলৈ পুটুমি কিয় লাজ কৰে কাঠং মাখিবলৈ আমাৰ গাঁৱত ক'তো চবাই মাখে মালিকক মাখিব লাগিব মালিক ধান ভাল হৈ বোলে আমাৰ জেঠিক দিলো আৰু এতিয়াহে ধান পুৰা ভাল হ'ব বেছি দিব লাগে না কাঠংটা পিঠিত বুজিয়ে মাখিব পুটুমি পুটুমি ইয়াক মাখি দে ইয়াক পুটুমি ইয়াক দিয়ক পুটুমি ইয়াক দিয়ক বুজিক দিয়ক বুজিক বঢ়িয়া ক'ত পুটুমি মাখি দিয়ক বুজিক মাখি দিয়ক
ইয়া কোন মাইক পালিছে পিঠিত মাইক পালাগে আকত মুকৰ মাকি দি আছে এ বুজি ডেঞ্জাৰ আছে ৰে আধা মাখা হৈ গল ধানৰ ৰোৱা শেষ হাল উঠিল আমাৰ জেঠৰ দেখো হয় ইমান দিন ধৰি কষ্ট কৰি আছিলে আজি পৰা আৰাম না আজি পৰা আৰাম ঠাণ্ডা এ কিমান 10 মিনিট মান লাগিল না তুমি কিমান মিনিট লাগিল 10 মিনিট মান আহে লাগিল না শেষ কৰিব কাৰণে ইমান মানুহ চাব পাৰে শেষ হৈ গল এতিয়া গৈ কিনে জমা খাম নাকি তুমি তুমি এই ডবলা ধান ৰুব পাইছে হা 6 ডবলা মান এখন আছিল নেকি 3 ডবলা মান আছিল বোধহয় তাতে আহি পাল সেইকাৰণে লগে শেষ চাওক গৈ আছে বাৰু পদুমী খেত টানিব লাগিছিল মই পদুমী এতিয়া মোক টানিব হাইজৰ উঠি ললো ঐ জিতি জলদি আহ হ্যাঁ জিতি জিতি ৰোৱা শেষ এতিয়া খানা দানা আৰম্ভ কি কি বা আনিছে জয়দেৱদা আছে চিংৰা আছে হা তাৰপিছত আছে জঙা থকা আনিছে নেকি জঙা আছে এই যে জয়দেৱদা পৰা একদম ঢালি আছে জঙা টেংগো আছে আৰু এইফালে চবাকে দি আছে আৰু এইটো বোলে জয়দেৱদাই বনাইছে তামাম টেষ্টি লাগিছে খাই আছো আৰু একদম সুপাৰ হৈছে জয়দেৱদা এইটো মাখাম চিঠা কয় না বৰা চাউলৰ কি না জয়দেৱদা এই বৰা চাউলৰ কি বৰা চাউলৰ মানে ৰাখিছে আৰু এইটো মাখাম চিঠা হৈ গ'ল অ জিঠি মাখাম চিঠা কেনেকুৱা থোৱা হয় প্ৰথমতে ভাতটো সিদ্ধ কৰি লয় গুড়া কৰি দিব তাৰপিছত ভৈয়ামত ৰাখি থয় নেকি ডাইৰেক্ট না ভৈয়ামত ৰাখি দিলেও হয় জমাটো ৰাখে ভৈয়ামতো ৰাখিব পাৰে আৰু কি আচ্ছা আচ্ছা চাউলটো হৈছে বৰা চাউল না আচ্ছা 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 তুমি লৈছে নেলৈ এ বা ঠিক আছে দে খাইছে নেখায় বৰা চাউল কিটো মাখাম চিঠাটো কেনেকুৱা লাগে তাও মিঠা মজা